জেরে গাড়বি ননে তুলমণি বৰদলৈ। জয়াই সপোন দেখিছিল বংশৰ দিয়ক কুশলে থাকিলে সুখ সমৃদ্ধিৰে উপচিব সোণৰ অসম। ৰাজসুখ ৰাজভোগ মান মৰ্যাদা সকলো ত্যাগ কৰি হিয়াৰ আমঠু লাইলে চাই মোমায়েকৰ ঘৰত থৈ মূৰ পাতি লৈছিল চৈৰাচীৰ ল'ৰাৰ ৰজাৰ পাশৱিক যাতনা। জয়াৰ মুখত মাথো এটাই শব্দ, নকওঁ নকওঁ নকওঁ, বংশৰ দেউ ক'ত আছে নকওঁ। সেয়া এগৰাকী মহীয় সিনাৰ চিঞৰ জেৰেঙাৰ বুকুৰ পৰা। চাওডাঙৰ নিৰ্মম সমতাৰ কোপ, সৌকাৰ কোপ, কুটকুৰা গছত বান্ধি থোৱা শৰীৰটোৰ পৰা বৈ আহিছিল তেজৰ নৈ। গৰম পানী তপত লোহাৰে গলাই পেলাইছিল লৱণ কোমল জয়াৰ দেহাতী। সাহসী কণ্ঠীৰে মুখত মাথো এটাই শব্দ, নকওঁ নকওঁ নকওঁ, বংশৰ দেউ ক'ত আছে নকওঁ। কাপুৰুষৰ দৰে চাই ৰৈছিল দূৰৈৰ পৰা বাহুবলী ডেকাহঁতে। উচুপি উচুপি হৃদয় বিদাৰী কান্দিছিল আইদেউহঁতে। দূৰৈৰ পৰা আঁঠুত মূৰ গুজি পিতাইহঁতে কৈছিল, দেশ ৰখাতলে গ'লো, দেশ ৰখাতলে গ'ল। চৌদি খেলা লোকোলা চলি কভা বদনৰ দিন হ'ল। মনেৰে শক্তিশালী যদিও জয়া ঢলি পৰিছিল, মাজে মাজে কেঁকাইছিল, দেহা পৰি আহিছিল, মনতে আওৰাইছিল, কুশলে থাকক মোৰ বংশৰ দেউ, কুশলে থাকক মোৰ আই, কুশলে থাকক মোৰ গাঁৱৰ জ্ঞাতি। 14 দিনৰ অত্যাচাৰ সহি অন্তঃসত্ত্বা জয়া ঢলি পৰিছিল। উদৰত একলা একলাকৈ বাঢ়ি অহা দেৱশিশুক লৈ মাছাৱৰ বুকুখন মুচুৰি পেলাইছিল। চৌদিশে কান্দোলৰ ৰোল উঠিছিল, আকাশে বিনাইছিলে, বতাহে বিনাইছিলে, জয়া নাই, জয়া নাই, জয়া নাই, অসমীয়াই চেনেহৰ যি জয়া আৰু নাই। সাক্ষী হৈ আছে দূৰৈত ঋণী কি জিলিকি থকা পাহাৰ, গছ বন তৰুলতা পোতাই বান্ধি থৈ যোৱা সুউচ্চ জয়দৌল, অপাৰ জলধি ভৰা জয়সাগৰ পুখুৰী। সোণৰ অসমৰ সপোন দেখা মহীয় কিনাৰী জয়মতীৰ বিননী এতিয়া কৰুণ সুৰীতি হৈ ৰৈ গৈ আছে নিজা নিতাৰ জেৰেঙাৰ দুয়োপাৰে।